মেঘালয়ের চেরাপুঞ্জির দৃশ্য এয়া। এই দৃশ্য সোমবারের বিয়লি। সোমবারের বিয়লি চেরাপুঞ্জিত উপস্থিত হয়েছিল মহানগর আরক্ষী, লগত আছিল হত্যাকারী বন্দনা কলিতা আর সহযোগী ধন্তি আর উরুপ। আরক্ষী উদ্ধার করেছিল শঙ্করীদের মৃতদেহ। সেই সময় আরক্ষী আর অরূপ তথা বন্দনার কথোপকথন মন দি শুনক। এয়া বন্দনা। বন্দনার মুখ দেখুৱাৰ পৰা আমি বিৰত আছো আইনী ব্যৱস্থাৰ বাবে, কিন্তু কিমান নিষ্ঠুৰ হ'ব পাৰে এই বন্দনা। বন্দনা এক চলনাময়ী নাৰী। বন্দনার বহু কাহিনী এটা সম্মুখলে আহিছে। মঙ্গলবারের দিনটি ডাউকিলৈ বন্দনাক লৈ যোৱা হৈছিল, লগত ধনজিৎ আর অরূপ। কিন্তু বন্দনা হঠাৎ অসুস্থ হয়ে পড়ে, লগে লগে বন্দনাক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ে অনা হয়। কিন্তু বন্দনার সেই অসুস্থতা নাটক নে বাস্তব সেই কথা এতিয়াও স্পষ্ট হওয়া নাই। এবার এই ব্যক্তিজনক মন করব, হুক হুকাই কাঁদিছে মানুষজন। এই মানুষজন কোন জানেন? হত্যাকাণ্ডৰ অন্যতম অভিযুক্ত অরূপর পিতৃ। অরূপে এক নৃশংস হত্যাকাণ্ড সংঘটিত কৰিব পাৰিব বুলি পিতৃয়ে ভবাই নাছিল। পিতৃ শাক পাচলি এখন দোকান আছে, সেই দোকানত মাজে মাজে বহে অরূপ। অরূপ বিজেপিৰ সদস্য আছিল। এয়া চাওক বিজেপিত যোগদান কৰাৰ পিছত অরূপৰ আলোকচিত্ৰ। অরূপে যথেষ্ট সুরাপান করেছিল, হত্যাকাণ্ডের পিছত সুরাপানের পরিমাণ বাড়ি গেছিল, জনালে অরূপর পিতৃ। মদ পানি খাই অল্প বহুত অত্যাচার অত্যাচার, মদ খালি মদ খালি মদ খাই হেরি খাই, তার মাথা ঠিক নাই, পাগলের দরে হয়েছি, বিচার কই লাভ নাই, আপনার পাগল হয়। আমি যে দেখি টাকা হয়তো মদ কেতিয়ার বা খাই কি কথা হয়তো মই নাজানো বাবা। সেই মোটামুটি আজি ছয় সাত বছৰ বা খাই কিজানি মই ইমান দূৰ নাজানো মা, মিছা কৈ লাভ নাই, মদ খোৱা চলিতা আপুনি ইয়াত আহিছে, আপুনি এতিয়া ডিউটিতে একদম মদ খাবাই গৈছে, মই কিবা জানো পাৰো মানে জানিব। ঘৰত কিবা অত্যাচাৰ কৰিছে? নাই নাই, একো অত্যাচাৰ নকৰে, একো নাই, এইটো কাৰণে একদম চাবৰে একো নকৰে। অ দেউতা দেউতা মা মা আপোনাৰ আমাৰ আচৰণ ভালেই আছিল, তেখেতৰ আচৰণ ভালেই আছিলে এই হাত মাহে। এই আগতে বহুত ভাল আছিলে, এই কেছটো যেতিয়াৰ পৰা দোকানতে কিবা কৰিছিলো আমাৰ ঘৰত কোৱা নাই, কিন্তু ই নিজক নিজে বান্ধো মাথা পাতল লাগিছে, যাই পেলাই গ্লান কৰিছে। অরূপৰ বায়েকৰ বিয়া হৈছিল কেইমাহমানৰ পূৰ্বে, বিয়ালৈ আহিছিল বন্দনা। বন্দনাই নিজকে ভিন্ন নামেৰে পৰিচয় দিছিল, অনামিকা। অনামিকা ভাবি চাওক বন্দনাৰ কাহিনী। বন্দনা আৰু অৰূপৰ মাজত স্কুলীয়া জীৱনৰ পৰা বন্ধুত্ব আছিল। সেই বন্দনাই অৰূপৰ ঘৰলৈ আহি নিজৰ নাম বন্দনা বুলি কোৱাৰ পৰিৱৰ্তে কৈছিল অনামিকা। বন্দনাই প্ৰেমিক ধন্তিক হ'বলগীয়া স্বামী বুলি পৰিচয় কৰাই দিছিল। অমৰজ্যোতিৰ হত্যাৰ পিছত বিয়াৰ পৰিকল্পনা কৰিছিল বন্দনাই। দিন আহিছিল তাইলৈ, আমি এইফালে কৈছিল খুৰী আপোনাৰ জোৱাই লৈ আহিছোঁ, মই কৈছোঁ জোৱাই লৈ আহিছোঁ, হ'ব দা ভাত চাত খাই যাবা দা, ইমানটো মই কৰিব বুলি মই জনা নাছিলোঁ না। তেতিয়া মই মাছ মাংস আনিলোঁ, আনি ফেলে ভাত চাত খোৱা পঠালোঁ, বিয়াখন হ'ল কাৰণ তই পাতা ভণ্টি কৈছে যাব লাগিব, মই যাম দে ভালে থাকো যেন, সেয়ে সিদিনাৰ পৰা কিন্তু অহা নাই, সিদিনাৰ পৰা অহা নাই। অৰূপৰ ঘৰৰ মানুহবোৰে কয় অরূপ সাধারণ লড়া আছে, অরূপে এনে হত্যাকাণ্ড সংঘটিত করব বলে কোনো ভাবা নাছিল। কিন্তু বন্দনার চরিত্র ভাল নাছিল, এই কথা কয় প্রতিবেশী।
বিবাহিতা বুলি গম পাম গম পাম হেৰন সেন্দুৰ লৈ আহে ন এদিন মই কথাও পাতিছোঁ অৰূপৰ ঘৰত অৰূপৰ ঘৰত মানে বিয়াত আহিছিলে অৰূপ ডেকাৰ বায়েকৰ বিয়াত আহোঁতে আমি কথা পাতিছোঁ তাই কথাবিলাকো মানে ডাংকুপ টাইপৰ অহংকাৰী ভাৱ এটা তেতিয়াই গম পাইছোঁ যে তাই এজনী অহংকাৰী ছোৱালী বা ভাবিছোঁ আৰু যে ছোৱালীজনী ইমান ভাল নহয় নিজে ভাবিছোঁ আমি যাতে এটা ছোৱালী এনি টাইম ফোন আহি থাকিলে কি কাম আছে ছোৱালী মানে সেইটো আমি শুনা নাই শুনা নাই নুশুনা কথাটো ক'ব নোৱাৰি আত্মা আগৰ কথা এইটো আত্মা আৰু ইমান মনতো নাই দিয়াচোন নাই পোৱা নাই এইবাৰ এই মহিলাগৰাকীক মন কৰক এই মহিলাগৰাকী চিঞৰি চিঞৰি কান্দিছে কেমেৰাৰ সন্মুখত বক্তব্য ৰাখিব পৰাৰ সাহস তেওঁ এতিয়া নাই এয়া হৈছে বন্দনাৰ প্ৰেমিকা ধনটিৰ মাতৃ মাক হতবাক পুত্ৰ এনে নৃশংস কাৰ্য কৰিব বুলি ভবাই নাছিল দোকানত আহে বস্তু লৈ গুচি যায় সেইটোৱেই এনে পাতে দৰকাৰত নাই আমাৰ লগততো ভালেই অঁ এনে ঝগৰা জাতি নাই তাৰ লগত আৰক্ষীৰ জেৰা অব্যাহত আছে এই জেলাত আৰক্ষীয়ে আৰু অধিক তথ্য লাভ কৰিব বুলি আশা প্ৰকাশ কৰিছে। ব্যুৰো ৰিপৰ্ট এনবি নিউজ।